এতিয়া হেলমেট পিন্ধিলে ভৰিব লাগিব জৰিমনা বাইকেৰে ওলাই যাওঁতে হেলমেট পিন্ধাটো বাধ্যতামূলক যদি পালন নকৰে তেন্তে যান বাহনৰ নিয়ম অনুসৰি জৰিমনা দিব লাগিব হেলমেট পিন্ধাটো আমাৰ নিজৰ সুবিধাৰ বাবে হে বনাইছে এনেদৰে আমি যেনেকৈ বিভিন্ন দুৰ্ঘটনাৰ পৰা হাত সাৰিব পাৰি ঠিক তেনেদৰে কিছু বৃহৎ লোকচানৰ পৰাও হাত সাৰিব পাৰি আৰু এই সকলোবোৰ কাৰণতে বা আৰক্ষীৰ ভয়ত বহুতে হেলমেট পিন্ধিবলৈ বাধ্য হয় যদি ৰোড পুলিচে বাইকখনৰ নথি পত্ৰ যেনে লাইচেন্স পলুচন টেষ্ট ৰিপৰ্ট আদি চাব বিচাৰে তেন্তে দেখা যায় যে বেছিভাগ বাইক আৰক্ষীৰ হাতত এই নথি পত্ৰ নাথাকে একেদৰে যদি হেলমেটবোৰ ভালদৰে নিৰীক্ষণ কৰা যায় তেন্তে বেছিভাগ হেলমেটতে বেয়া হোৱা দেখা যায় আৰু যদি আপোনাৰ হেলমেট বেয়া হৈছে যেনে কোনো ষ্ট্ৰেপ নাই বা ফাটিলে হেলমেটটো ওলোটাকৈ পিন্ধিলে এই সকলোবোৰ কাৰণতে আপুনি 2000 টকা জৰিমনা দিব লাগিব ভাৰত চৰকাৰে দেশত পথ দুৰ্ঘটনা হ্ৰাস কৰাৰ বাবে 1998 চনত মটৰকাৰী আইন উন্নীত কৰিছে আৰু সেই আইনত এই সকলোবোৰ বিৱৰণ দিয়া হৈছে হেলমেট পিন্ধাৰ পিছত ভুল হ'লে জৰিমনা ভৰিবলগীয়া হ'ব পাৰে নাম্বাৰ ওৱান যদি চালকজনে হেলমেট পিন্ধিছে কিন্তু হেলমেটৰ ষ্ট্ৰেপবোৰ খোলা হৈ আছে বা বান্ধি থোৱা নাই তেন্তে 1000 টকা জৰিমনা বিহা হ'ব নাম্বাৰ টু চালকৰ হেলমেটত BIS প্ৰমাণ পত্ৰ বা অনুৰূপ চিহ্ন থাকিব লাগিব যদি নাথাকে তেন্তে 1000 টকা জৰিমনা দিব লাগিব নাম্বাৰ থ্ৰী হেলমেট পিন্ধা এজন চালকে যদি ৰঙালাইট থকা স্বত্তেও যান বাহনৰ নিয়ম ভংগ কৰিবলৈ চেষ্টা কৰে তেন্তে তেওঁ 2000 টকা জৰিমনা ভৰিব লাগিব নাম্বাৰ ফ'ৰ ড্ৰাইভাৰে যদি অভাৰলোড কৰি ৰাস্তাত উলিয়াই আনে তেন্তে 20000 টকা জৰিমনা দিব লাগিব কেৱল সেয়াই নহয় চালকজনে প্ৰতি টনত অতিৰিক্ত 2000 টকা জৰিমনা ভৰিবলগীয়া হ'ব পাৰে গতিকে হেলমেট পিন্ধি থকা সময়ত বাকী নিয়মবোৰ মানি চলক সাৱধান হওক সুৰক্ষিত হওক ফেচবুকত চাই থাকিলে আমাৰ পেজটো ফ'ল' কৰিব আৰু ইউটিউবত চাই থাকিলে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব